দুই ভাগত বিভক্ত হব নেকি বীর লাচিত সেনা। নামনি অসমৰ সমন্বয়ক ঢিউ ভূঞাক বহিষ্কার করার পাছতে এই প্রশ্নই এটা সকলরে মনত দলা দিছে। আর ইতিমধ্যে ধীরু ভূঞাই কিয় বহিষ্কার করেছে, কি কারণ বহিষ্কার করেছে, ইতিমধ্যে সকল কথা স্পষ্টভাবে সেই কথা সংবাদ মাধ্যমের আগত প্রকাশ করেছে। আর এই মুহূর্তে মানে উপস্থিত আছো বীর লাচিত সেনার বঙাইগাঁও জেলা সমিতির বিষয়বীর লগত। আর এই বঙাইগাঁও জেলা সমিতিক প্রতিনিধিত্ব করে ধীরু ভূঞাই নামনি অসমৰ সমন্বয়কর দায়িত্ব গ্রহণ করেছিল। আর তার পাছতেই কিন্তু ধীরু ভূঞাক কালি বহিষ্কার করা হয়েছে। আর ধীরু ভূঞাক বহিষ্কার করার পাছতেই বঙাইগাঁও জেলা সমিতি ইতিমধ্যে ক্ষুণ্ণ হয়ে পড়েছে। মল্লত কেবাগৰাকী নেতা আছে, নামনি অসমৰ যিগৰাকী নেতা এই বঙাইগাঁওৰপৰাই তেখেতে হেৰি কৰিছিল, তাৰপাছত তেখেতক কালি বহিষ্কাৰ কৰা হ'ল। এই সম্পৰ্কত প্ৰথম প্ৰতিক্ৰিয়া কি? প্ৰথম প্ৰতিক্ৰিয়া হিচাপে মই এইখিনিও ক'ব বিচাৰিছোঁ যে আমাৰ নামনি অসমৰ সমন্বয়ৰ আহ্বায়ক তথা আমাৰ বঙাইগাঁও জিলাৰ সভাপতি এই ধীৰু কুমাৰ ভূঞাদেৱক আমাৰ কেন্দ্ৰীয় সভাপতি কবীন্দ্ৰ চেতিয়া ফুকন তথা সম্পাদক ৰন্তুমণি ফুকনে যি অসাংবিধানিক কাৰ্যকলাপ নীতি অৱলম্বন কৰি তেওঁক এই পদৰ পৰা বৰখাস্ত কৰিছে, এই কাৰ্যক আমি সমূহ বঙাইগাঁও জিলাৰ লগতে নামনি অসমৰ বিভিন্ন অঞ্চলৰ পৰা আমি গৰিহণা দিছোঁ। লগতে আমি এই দুজন ব্যক্তিক সকীয়াই দিয়াৰ লগতে আমি অনুৰোধো জনাইছোঁ যাতে আগন্তুক দুদিনৰ ভিতৰত তেওঁলোকৰ বৰখাস্ত কৰাৰ যিটো পদক্ষেপ আছিল সেইটো উঠাই লওক, নহ'লে ইয়াৰ বিৰুদ্ধে আমি তীব্র প্ৰতিবাদ সাব্যস্ত কৰিম। যদি প্ৰয়োজন হয় আমি সমগ্র অসমতে ইয়াৰ প্ৰতিবাদ সাব্যস্ত কৰিম। যদি দুদিনৰ ভিতৰত তেওঁলোকে যি বহিষ্কাৰ উঠাই নলয় ধীৰু ভূঞাৰ ক্ষেত্ৰত, এই ক্ষেত্ৰত পৰৱৰ্তী কাৰ্যসূচী কি হ'ব বঙাইগাঁও জিলা সমিতি? আমি এই ক্ষেত্ৰত আপোনাক এটা কথা ক'ব পাৰোঁ, আজিৰ তাৰিখত যদি ধীৰু কুমাৰ ভূঞাৰ ডাঙৰীয়াদেৱৰ এগেইনষ্টত তেওঁলোকে যি নীতি বহিৰ্ভূত অসাংবিধানিক অৰ্থাৎ সংবিধানৰ বাহিৰত নীতি অৱলম্বন কৰি পেলাই তেওঁক যি বৰখাস্ত কৰিছে, যদি তেওঁলোকে এই বৰখাস্তৰ পদক্ষেপটো বা প্ৰস্তাৱটো উঠাই নলয় তেতিয়াহ'লে আমি সমূহীয়াভাৱে আমি পদত্যাগ কৰিম বঙাইগাঁও জিলাৰ ফালৰ পৰা। এটা কথা দেখা গৈছে, যিহেতু বীৰ লাচিত সেনা প্ৰায় উজনি অসম কেন্দ্ৰিক হৈ আছে, তেওঁলোকে যি কয় সেয়াও নামনি অসমে মানিব লাগিব বুলি তেওঁলোকে ইতিমধ্যে তেওঁলোকৰ কাৰ্যৰ দ্বাৰা প্ৰমাণিত কৰিছে। কাৰণ লাচিত সেনাই নামনি অসমৰ যি সমন্বয়ক তেওঁ কিবা ৰাজ্যৰ দলক লৈ এটা মন্তব্য দিছিল, আৰু সেই মন্তব্যৰ ওপৰত ভিত্তি কৰি তেখেতক বহিষ্কাৰ কৰা হ'ল। যে ধীৰু কুমাৰ ভূঞাই এটা মন্তব্য দিছিল যে ৰাজ্যত দল যদি আমচু বা যিসকল মিয়া মুছলমান থাকে তেওঁলোক যদি থাকে তেনেহ'লে তেওঁলোক নাথাকে বুলি ইতিমধ্যে ধীৰু ভূঞাই স্পষ্ট কৰি দিছিল, আৰু তাৰ পাছতে বহিষ্কাৰ কৰা হৈছে ধীৰু কুমাৰ ভূঞাক। এই ক্ষেত্ৰত উজনি অসমে নামনি অসমক ধৰক তেওঁলোকে উজনি অসমৰ একান্তবাদ চলাব খোজে নেকি? তেওঁলোকে মানে আপুনি কাৰ কথা কৈছে? তেওঁলোকৰ মইতো জানা তেওঁলোকৰ তেনেকুৱাই ভাবছোঁ যে তেওঁলোকে যিটো পদক্ষেপ আমাৰ নেতা অৰ্থাৎ আমাৰ ধীৰু ভূঞাৰ এগেইনষ্টত লৈছে, তেওঁলোকৰ এক বিশেষ তেওঁলোকৰ ক'ৰবাত স্বাৰ্থ নিহিত হৈ থকা যেন লাগিছে, যাৰ ফলত তেওঁলোকে আমাৰ নেতাৰ এগেইনষ্টত এই প্ৰস্তাৱটো প্ৰস্তাৱিত কৰিছে। ৰাইজৰ দলৰ লগত যেতিয়া লাচিত সেনা যোগদান কৰিব বুলি এটা কথা ওলাইছিল তেতিয়া আপোনালোকৰ লগত আলোচনা কৰিছিল? এই ক্ষেত্ৰত কোনো ধৰণৰ আলোচনা কৰা নাই। মই এজন বা আমাৰ এতে যিকোজন আছে আমি সক্ৰিয় ইয়াৰে সংগঠনৰ সদস্য, গতিকে এই ক্ষেত্ৰত আমাক যি সহযোগ বা আমি যি ক্ষেত্ৰত আলোচনা হয় আমাৰ মান্যতা অৰ্থাৎ আমাৰ ধীৰু কুমাৰ ভূঞাৰ লগত হয়, ধীৰু কুমাৰ ভূঞা ডাঙৰীয়াৰ লগত হয়, কিন্তু আজিলৈকে তেওঁলোকে আমাৰ লগত প্ৰত্যক্ষভাৱে কোনো ধৰণৰ এই কথা আলোচনা কৰা নাই। আৰু আলোচনা কেৱল এটা পদবীত থাকিলে নহয়, সেই পদবীটোৰ উচিত মূল্য তথা উচিত কাৰ্যখিনি কৰিব লাগে বুলি মই ভাবোঁ। মই যোগদান কৰাৰ পিছৰ পৰা মাত্ৰ 2 বছৰত এদিন তেওঁক লগ পাইছিলোঁ, তেওঁলোকক দুজনক জাষ্ট, তাৰপিছত আজিলৈকে সাংবিধানিক বিষয়ে কোনো ধৰণৰ আলোচনা কৰা নাই। আৰু এই ক্ষেত্ৰত আমি মান্যতাক অৰ্থাৎ ধীৰু কুমাৰ ভূঞা ডাঙৰীয়াক বহুত কেইবাৰ সোধোঁ, তেওঁ ধুনীয়াকৈ কথাবিলাক আজি যিটো পদক্ষেপ হৈছে এই ক্ষেত্ৰত আমাৰ লগত আলোচনা হৈছে, আমি তেওঁ ৰাইজৰ হকে কাম কৰিছে কাৰণে আমি আগবাঢ়ি আহিছোঁ, কিন্তু আমি এতিয়ালৈকে যিখিনি পাইছোঁ যথেষ্ট ভাল পাইছোঁ। ধীৰু কুমাৰ ভূঞাক যদি বহিষ্কাৰ যিটো তেওঁলোকে কৰিছে সেইটো যদি উঠাই লোৱা নহয় বঙাইগাঁও জিলা সমিতিৰ পৰৱৰ্তী কাৰ্যসূচী কি হ'ব? আমি তেওঁলোকক সময় দিছোঁ, দুদিনৰ সময় দিছোঁ, তেওঁলোকে অসাংবিধানিকভাৱে যি প্ৰস্তাৱ গৃহীত কৰিছে এই প্ৰস্তাৱ যদি তেওঁলোকে উঠাই নলয় দুদিনৰ ভিতৰত তেতিয়াহ'লে আমি বঙাইগাঁও জিলাৰ বীৰ লাচিত সেনাৰ সমূহ সদস্যই সমূহীয়া পদত্যাগ কৰিম বুলি আমি পদক্ষেপ এটা ল'ম বুলি ভাবি থৈছোঁ। আৰু আন এগৰাকী মল্লত এই সময়ত বীৰ লাচিত সেনাৰ নেতা আছে, মই তেওঁলোকৰ কথা পাতিব জানিব বিচাৰিম যে ৰাইজৰ দলৰ লগত বঙাইগাঁও জিলা সমিতি থাকিব? নিশ্চয়কৈ নাথাকে, কাৰণ ৰাইজৰ দলটো এইটো ৰাজনৈতিক দল বুলি মই ক'ব বিচাৰোঁ। আৰু যদি কোনোবা আমাৰ বীৰ লাচিত সেনাৰ যদি কোনোবা ৰাইজৰ দলৰ লগত থাকিব বিচাৰে, মই ইয়াৰ আগতেই কৈছোঁ যে তেওঁ আচলতে বৰ্তমান আমাৰ বীৰ লাচিত সেনাৰ যিটো পদত আছে সেইটো পদত্যাগ কৰাৰ পিছতে তেওঁক যাব পাৰে আৰু
जी दल करे मौलिक अधिकार आए पे और ये कथ कब विचार बंगागा जिला आम इतिम्य बहुत कमिटी गठन कर आंचलिक कमिटी और ये कमिटी बर्तमान सम्पादक और सभापति ऊपर बहुत क्षुण्ण से और ये अनुरोध जानम जो धीरू कुमार भूं आम बंगागा जिला जन सभापति तहतक जीखि असांगानिक भावे जी मैंने बर्खास्त कर जी पदक्षेप लैसे पदक्षेप पदतिवलम्बे दु तीन दिन भरते उठा लो लगे और जो उठा लस्तुति नचलाय तेहला बंगागा जिला हमको आम जीख आंचलिक कमिटी आए ये आम तीव्रभव गरीहना दी और आम इं तीव्रभव मानने व्यवस्था भाई थी इतिम्य स्पष्ट भावे जाना से अं दुदिन भर धीरू कुमार भूं ऊपर आरोप कर जी बहिष्कार नीति सै जो प्रत्याग नक प्रत्याहार नक बंगागा जिला समिति राजभवे समूहिया भावे प्रत्याग कर इतिम्य नेता जाना से और एक क्षेत्र बिल लाची थाना जी राइज दल बंगागा जिला समिति नाथके इतिम्य स्पष्ट कर दी है।